মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি অনলাইন ক্লাছত তোমালোকক স্বাগতম জনাইছো। আজি পঞ্চম শ্ৰেণীৰ গণিত বিষয়ৰ পাঠ নং 4 গুণিতক আৰু উৎপাদক এই পাঠটোৰ উৎপাদক আৰু গুণিতকৰ বিষয়ে তোমালোকক কিছু পৰিমাণে ধাৰণা দিবলৈ চেষ্টা কৰিম। আশা কৰো তোমালোকে মনোযোগেৰে অংশগ্ৰহণ কৰি কিছু পৰিমাণে হলেও উপকৃত হবা। এতিয়া আৰম্ভণিতে তোমালোকে শিলগুটিৰে নিশ্চয় খেলা ধূলা কৰা বা বিভিন্ন বস্তু তোমালোকে ভাগ বিতৰণ কৰা। এতিয়া আমি 6টা শিলগুটি লম, তোমালোকে চাই থাকিবা। 6টা শিলগুটি আমি বিভিন্ন ধৰণে গোটত ভাগ কৰিব পাৰো। আমি যদি এটা এটাকে ভাগ কৰো তেনেহলে এটা এটাকৈ ভাগ কৰিলে কেইটা ভাগ হল তোমালোকে চোৱাচোন। 6টা ভাগ হৈছে। যদি আমি দুটা দুটাকৈ ভাগ কৰো কেইটা ভাগ হ'ব? 3টা ভাগ হ'ব। যদি আমি 3টা ভাগ কৰো তেতিয়া কেইটা ভাগ হ'ব? 2টা ভাগ হ'ব। আৰু যদি আমি 6টা মিলিয়ে এটা গোটত ভাগ কৰো তেতিয়া আমি এটা ভাগ পাম। গতিকে ইয়াৰ পৰা তোমালোকে ধাৰণা কৰিব পাৰিবা ইয়াৰ পৰা তোমালোকে ধাৰণা কৰিব পাৰিবা 6টা মাৰ্বল আমি এটাকৈ ভাগ এটা গোটত যদি ভাগ কৰো আমি 6টা ভাগ পাম। দুটাকৈ গোটত ভাগ কৰিলে 3টা ভাগ পাম। 3টাকৈ গোটত ভাগ কৰিলে 2টা ভাগ পাম। আৰু 6টাকৈ যদি গোট কৰো এটা ভাগ পাম। তাৰ মানে 6ৰ এই আটাইবোৰ হৈছে 6ৰ উৎপাদক। তাৰ মানে 6ৰ উৎপাদক 1, 2, 3 আৰু 6। 6ৰ উৎপাদক মুঠতে 6টা। গতিকে তোমালোকে মনত ৰাখিবা 6ৰ উৎপাদক এই 6টা 1, 2, 3 আৰু 6। 1, 2, 3 আৰু 6। এনেকৈ আমি অন্য ধৰণে কিছুমান উদাহৰণ ল'ব পাৰিম। আমি মাৰ্বলো ল'ব পাৰিম। তোমালোকৰ পাঠ নম্বৰ 4 গুণিতক আৰু উৎপাদক, ইয়াত পেজ নং 47 তোমালোকে কিতাপ বাহিৰ কৰি মিলাই চাবা। ইয়াতে কি কৰিছে এই ব্লাকবোৰ্ডৰ ফালে লক্ষ্য কৰিবা। 12টা মাৰ্বল লোৱা হ'ল আৰু এই মাৰ্বলবোৰ তলত দিয়া ধৰণে গোটত ভাগ কৰা হ'ল। তোমালোকে চোৱা 12টা মাৰ্বল যদি আমি এটা এটাকৈ গোটত ভাগ কৰো তেনেহলে আমি 12টা ভাগ পাম। আৰু 12 সমান 1 পূৰণ 12 এনেকৈ লিখিব পাৰিম। একেদৰে যদি দুটা দুটাকৈ গোটত ভাগ কৰো তেতিয়া আমি 6টা ভাগ পাম। 1, 2, 3, 4, 5, 6। 12 সমান 2 পূৰণ 6। যদি 3টাকৈ গোটত ভাগ কৰো তেতিয়া আমি 4টা ভাগ পাম। 1, 2, 3, 4। 12 সমান 3 পূৰণ 4। 4টাকৈ গোটত ভাগ কৰিলে আমি 3টা ভাগ পাম। 1, 2,
3 12 সমান 4 পূৰণ 3 যদি আমি 6টাকৈ গোটত ভাগ কৰো তেতিয়া আমি দুটা ভাগ পাম তোমালোকে চাই থাকা এতে 6টাকৈ দুটা ভাগ হৈছে 12 সমান 6 পূৰণ 2 যদি গোটেইখিনি 12টা ধৰিয়ে যদি এটা গোটত ভাগ কৰো তেতিয়া আমাৰ ভাগ এটাই হ'ব 12 সমান 12 পূৰণ 1 গতিকে তোমালোকে এতিয়া ধাৰণা কৰিব পাৰিবা 12 সংখ্যাটোক আমি দুটা সংখ্যাৰ পূৰণফল হিচাপে এই 5 ধৰণে লিখিব পাৰি গতিকে 12ৰ আটাইবোৰ উৎপাদক হল 1 2 3 4 6 আৰু 12 মনত ৰাখিবা 1 সকলো সংখ্যাৰে উৎপাদক হয় আৰু এটা সংখ্যা নিজেই নিজৰ উৎপাদক হয় গতিকে 12ৰ উৎপাদক আমি এই 6টা পালো 1 2 3 4 6 আৰু 12 মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই হোৱাইট বোৰ্ডত যিখিনি মই লিখি দিছো এইখিনি তোমালোকৰ বহিত লিখি লোৱা ইয়াৰ পিছত আমি অন্যান্য কেইটামান উদাহৰণ হিচাপে লৈ উৎপাদক উলিয়াবলৈ প্ৰেক্টিস কৰি তোমালোকে লিখি লোৱা আশা কৰো লিখা হৈছে তোমালোকৰ এতিয়া মই এইখিনি মুছি দিলো এতিয়া তোমালোকে পাঠ্যপুথিৰ পেজ নং 49ৰ ওপৰত উৎপাদকৰ সংজ্ঞা লিখা আছে উৎপাদকৰ সংজ্ঞা মই অলপ আগতে কৈছো তোমালোকে এই ইয়াৰ পৰা লিখি লবা কোনো এটা সংখ্যাক যিবিলাক সংখ্যাৰ পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰি সেইবোৰ সংখ্যাক মূল সংখ্যাটোৰ উৎপাদক বোলে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ অনলাইন ক্লাছৰ দ্বিতীয় অংশলৈ তোমালোকক স্বাগতম জনাইছো আজিৰ অনলাইন ক্লাছত তোমালোকৰ পঞ্চম শ্ৰেণীৰ গণিত বিষয়ৰ পাঠ নং 4 গুণিতক আৰু উৎপাদক এই পাঠটোৰ গুণিতক ইংলিছত কয় মাল্টিপলছ এই মাল্টিপলছৰ বিষয়ে গুণিতকৰ বিষয়ে তোমালোকক কিছু পৰিমাণে ধাৰণা দিবলৈ চেষ্টা কৰিম তোমালোকে মনোযোগেৰে চাবা তোমালোকে চোৱা আমি 1 2 3 4 5 এনেকৈ স্বাভাৱিক সংখ্যাবোৰ অসীমলৈ লিখি আছো আমি যদি 2ৰ পৰা এটা অংক জাপ দি এনেকৈ আগবাঢ়ো 4ৰ পৰা 6 6ৰ পৰা 8 8ৰ পৰা 10 এনেকৈ অসীমলৈ যদি আগবাঢ়ো তেতিয়া আমি লক্ষ্য কৰিম যে 2ৰ পৰা এনেকৈ এটা অংক এৰি জাপ দিলে প্ৰতিটো সংখ্যাত 2 2কে বাঢ়ি গৈ আছে যেনেকৈ 2 1 গুণ 2 2 2 গুণ 4 2 3 গুণ 6 2 4 গুণ 8 2 5 গুণ 10 এনেকৈ 2 6 গুণ 12 এনেধৰণৰ এই সংখ্যাবোৰক 2ৰ গুণিতক বুলি কোৱা তাৰমানে 2ৰ গুণিতক বুলি ক'লে 2 2কে বাঢ়ি যাব 2 4 6 8 10
14 16 ইত্যাদি গতিকে তোমালোকে মনত ৰাখিবা দুয়ৰ গুণিতকবোৰ হল 2 4 6 8 10 12 এনেকৈ ইত্যাদি অসীমলৈ দুইকে বাঢ়ি যাব এতিয়া তোমালোকৰ পাঠ্যপুথিৰ পেজ নং 42 ইয়াতে দিছে তলৰ সংখ্যাবোৰৰ যিকোনো 5টা গুণিতক লিখা 5টাকৈ গুণিতক লিখিব দিছে এতিয়া 4ৰ গুণিতক 2ৰ গুণিতক যেনেকৈ 2 2 কে বাঢ়ি গৈছে 4ৰ গুণিতক 4 4 কৈ বাঢ়ি যাব 4 4 1 গুণ 4 4 2 গুণ 8 4 3 গুণ 12 4 4 গুণ 16 আৰু লিখিলে 4 5 গুণ 20 এনেকৈ আৰু আমি অসংখ্য লিখিব পাৰিম তেনেকৈ 5ৰ গুণিতক 5 5 কে বাঢ়ি যাব 5ৰ 1 গুণ 5 5ৰ 2 গুণ 10 5ৰ 3 গুণ 15 5ৰ 4 গুণ 20 5ৰ 5 গুণ 25 এনেকৈ অসীমলৈ আৰু 5 5 কে বঢ়াই থাকিব পাৰি 6ৰ গুণিতক 6 6 কে বাঢ়ি যাব 6 1 গুণ 6 6 2 গুণ 12 6 3 গুণ 18 6 4 গুণ 24 6 5 গুণ 30 গতিকে তোমালোকে কিছু পৰিমাণে ধাৰণা পালা গুণিতক মানে সমান সমান পৰিমাণে বাঢ়ি যায় যেনেকৈ 2ৰ গুণিতক 2 4 6 8 10 12 2 2 কে বাঢ়ি গৈছে 4ৰ গুণিতক 4 8 12 16 20 4 4 কৈ বাঢ়ি গৈছে 5ৰ গুণিতক 5 10 15 20 25 5 5 কৈ বাঢ়ি গৈছে 10ৰ গুণিতক তোমালোকক এইটো হোমৱৰ্ক হিচাপে দিলো তোমালোকে নিজে ঘৰত কৰি চাবা 10ৰ গুণিতক বোৰ লিখি ল'বা এনেকৈ 5টা মান লিখি ল'বা গতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি তোমালোকে লিখি লোৱা তাৰপিছত তোমালোকৰ পাঠ্যপুথিৰ এইখিনি লিখা হৈছে এইখিনি অলপ মই মুচি দিলোঁ এতিয়া আৰু অলপ তোমালোকক ধাৰণা এটা দিবলৈ আছে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ পাঠ নং 4 গুণিতক আৰু উৎপাদকৰ একেবাৰে শেষৰ পেজ 54 পেজ বাহিৰ কৰি চোৱা এতে লিখা আছে জানি থৌ আহা পাঠটোৰ মূল কথাখিনি ইয়াতে লিখা আছে তোমালোকে ভালকৈ পঢ়ি তোমালোকৰ গণিতৰ বহীত লিখি ল'বা আৰু মনত ৰাখিবা এতে লিখা আছে চোৱা জানি থৌ আহা প্ৰথমতে আছে এটা সংখ্যাক যিবোৰ সংখ্যাৰ পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰি সেইবোৰ হল সংখ্যাটোৰ উৎপাদক
উৎপাদকৰ আন এটা নাম গুণনীয়ক। 1 হৈছে সকলো সংখ্যাৰ উৎপাদক। প্ৰতিটো সংখ্যাই নিজেই নিজৰ উৎপাদক। এটা সংখ্যাৰ অসংখ্য গুণিতক থাকে। এটা সংখ্যা নিজেই নিজৰ আটাইতকৈ ডাঙৰ উৎপাদক আৰু নিজেই নিজৰ সৰু গুণিতক। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইখিনি মনত ৰাখিবা আৰু যিখিনি উৎপাদক আৰু গুণিতকৰ বিষয়ে মই যিখিনি আলোচনা আগবঢ়াইছো তোমালোকে মনোযোগেৰে অধ্যয়ন কৰিবা বুলি আশা ৰাখিলোঁ। ধন্যবাদ।